Hello friends, welcome to my channel. আজি মই আপোনালোকক কেক বনোৱা দেখাম। কলৰ কেক কেনেকৈ বনায় বলকচোন ষ্টাৰ্ট কৰোঁ। এয়া মই একাপ ইয়াত এনেকুৱা কাপ এটাত একাপ মই ইয়াত ময়দা দিলোঁ আৰু একাপ দি দিব 2 কাপ ময়দা দিব। পিছত ইয়াত আধা কাপ চেনি দিব, বেকিং পাউডাৰ দিব 2 টিস্পুন, हाफ टीस्पून बेकिंग सोडा দিব। তাৰপিছত গোটেইখিনি মিক্স কৰি দিব। কলখিনি এনেকৈ কাটি ল'ব, গ্ৰাইণ্ডাৰ দি দিব। ইয়াত কল আৰু গাখীৰ মিক্স কৰি এনেকৈ গ্ৰাইণ্ডাৰ দি আনিছোঁ। এতিয়া এইখিনি ইয়াতে ঢালি দিব, মিক্স কৰি দিব। কণী দিব, 2টা কণী দিব। ইয়াতে 2টা কণী দিছোঁ আৰু এনেদৰে মিক্স কৰি দিছোঁ। ইয়াতে অলপ ভেনিলা এসেন্স দি দিছোঁ। সব ভালদৰে মিক্স কৰি ল'ব। ৰিফাইন তেল আধা কাপ দি দিব। আৰু সব ভালদৰে মিক্স কৰি দিব। এইটো এটা হেল্ডি কেক হ'ব, যিহেতু ইয়াত কণী, গাখীৰ, কল সব ভাল ভাল বস্তু দিয়া আছে। ঘৰতে বনাই চাবচোন আপোনালোকে, খাবলৈও বহুত ভাল হয়। এতিয়া যিহেতু লকডাউন চলি আছে, ঘৰতে বনাই খাব পাৰে। সেয়া চব আমি এইখিনি চব মিক্স কৰি দিলোঁ আৰু ইমানটোৱে ঢিলা ৰাখিব। এইখিনি ৰেডি হৈ গ'ল। এতিয়া এইখিনি এই মলটোত ঢালি দিব। অতি সহজত দেখাইছোঁ আপোনালোকক, বনাই চাবচোন ঘৰতে, খায়ো ভাল লাগিব। এইখিনি ইয়াত লৈ ল'লোঁ। এতিয়া আমি এইটো ভতিজিত ভৰাই দিম। ইয়াতে 2টামান চেৰি কাটি দি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে, যদিহে আছে দি দিব, দেখিবলৈও ভাল লাগে। এইটো চব কেকটো ফুলি আহিছে। এইটো কেকটো উলিয়াই আনিলোঁ। এইটো এনেকৈ টুথপিক এডালে খুচি চাব, যদি ইয়াত লাগি নাহে তেনেহ'লে এইটো ভালদৰে সিজিলে। এইটো চব ইমান ধুনীয়াকৈ সিজি আহিলে। এইটো অলপ ইয়াতে ঠাণ্ডা হ'বলৈ দিয়ক, তাৰপিছত উলিয়াই দিব। এইটো চব কেকটো মই আনমোল্ড কৰি দিলোঁ আৰু এইটো আপোনালোকক মই এৰুৱাই দেখাইছোঁ। তাৰপিছত ইমান ধুনীয়াকৈ এৰি খাই আহিছে। আপোনালোকেও ট্ৰাই কৰিব। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আগলৈ ভিডিঅ' চাবৰ কাৰণে বেল আইকনটো টিপি দিব। তেতিয়া আপোনালোকে পোনপ্ৰথমতে ভিডিঅ'টো চাবলৈ পাব আৰু নতুন নতুন ৰেচিপি লৈ আহিম। থেংক ইউ।